Hello friends, স্বাগতম জনাইছো মোৰ আন এটা নতুন ভিডিঅ' লৈ আপোনালোকক আজি এডষ্টাৰ যোগেদি কেনেকৈ ইনকাম কৰিব পাৰি সেই বিষয়ে কম। ক্লিক কৰাৰ লগে লগে যেটো এডষ্টাৰৰ যেটো অফিচিয়েল ৱেবসাইট হেতু ওপেন হৈ যাব। ওপেন হোৱাৰ লগে লগে আপোনাৰ অলৰেডি যদি আপুনি এডষ্টাৰ একাউণ্ট ক্ৰিয়েট কৰা আছে তেতিয়াহলে লগইনত ক্লিক কৰি আপুনি লগইন কৰিব পাৰিব এডষ্টাৰ একাউণ্টত। যদি কৰা হোৱা নাই তেতিয়াহলে আপুনি সাইন আপত ক্লিক কৰিব। সাইন আপত ক্লিক কৰাৰ লগে লগে ইয়াতে কিছুমান অপচন আছে এজ এন এডভাইজাৰ, এজ এ পাব্লিশ্বাৰ, এজ এন এফিলিয়েট। এই তিনিটা অপচন আছে। আপুনি কোনটো এতিয়া এজ এন এডভাইজাৰ বুলি ক'লে ধৰক যিবিলাক কোম্পানী এডছ শ্ব' কৰিব বিচাৰে ঠিক তেনেকৈ সেইবিলাক এডভাইজাৰ হিচাপে ইয়াতে আপোনাৰ একাউণ্ট ক্ৰিয়েট কৰিব। কিন্তু আমি কি হয় এজ এ পাব্লিশ্বাৰ হিচাপে যেনেকৈ আমি এডছ শ্ব' কৰি আমি ইনকাম কৰিব বিচাৰিম, গতিকে আমি এজ এ পাব্লিশ্বাৰ হিচাপেহে আমি যিটো 2 নম্বৰ অপচন আছে এজ এ পাব্লিশ্বাৰ তাতে আপুনি গেট ষ্টাৰ্টেডত আমি ক্লিক কৰিব লাগিব। আৰু ইয়াতে আৰু এটা অপচন আছে এজ এন এফিলিয়েট। আপুনি এফিলিয়েট হিচাপেও আপুনি ইয়াতে ইনকাম কৰিব পাৰে। আপোনাৰ ধৰক এজ এ পাব্লিশ্বাৰ হিচাপে যেতিয়া আপুনি একাউণ্টটো ক্ৰিয়েট কৰিব, ক্ৰিয়েট কৰাৰ পিছত ইয়াতে এটা লিংক পাব এফিলিয়েট লিংক হিচাপে। আপুনি এফিলিয়েট লিংকটো আপুনি আপোনাৰ বন্ধু বান্ধৱ হওক বা আন বেলেগ কাৰোবাৰ লগতো অচিনাকি কোনো ব্যক্তিৰ লগতো আপুনি শ্বেয়াৰ কৰিব পাৰে এই লিংকটো ক্লিক কৰি যিজন ব্যক্তিয়ে এডষ্টাৰত একাউণ্টটো ক্ৰিয়েট কৰিব, একাউণ্ট এটা যেতিয়া ক্ৰিয়েট কৰিব এডষ্টাৰত তেতিয়া তাৰ পৰাও আপোনাৰ এটা ইনকাম হয়। তো গতিকে প্ৰথমে এইটো ষ্টাৰ্ট কৰিবৰ কাৰণে আপুনি এজ এ পাব্লিশ্বাৰ যিটো ইয়াতে লিখা আছে সব মনিটাইজ ইউৰ ৱেবছাইট অৰ আদাৰ ট্ৰেফিক। আপুনি ইয়াতে গেট ষ্টাৰ্টেডত ক্লিক কৰিব। গেট ষ্টাৰ্টেডত ক্লিক কৰাৰ লগে লগে ইয়াতে যিটো আপোনাৰ সাইন আপৰ অপচন, সেই সাইন আপৰ অপচনটো আহি যাব। যিখন এখন ফৰ্ম আছে ফৰ্মখন আপুনি ফিল আপ কৰিব লাগিব। নেটটো অকণমান শ্ল' হোৱাৰ কাৰণে আহিছে। এইটো আহিলে ইয়াতে লিখা আছে সাইন আপ এজ এ পাব্লিশ্বাৰ। সাইন আপ এজ এ পাব্লিশ্বাৰ ইয়াতে আপোনাৰ আৰু ইমেইল আইডিটো দিব। ইমেইল আইডি লিখি আপোনাৰ ইয়াতে আপোনাৰ ফুল নেম আছে, ফুল নেম দিব। লগইন ক্ৰেডেনচিয়েল আপুনি দিব পাৰে। পাছৱৰ্ডটো আপুনি নিজৰ চইজন হৈ দিব। ঠিক তেনেকৈ মেছেঞ্জাৰ যদি কিবা আছে আপুনি দিব পাৰিব। আপোনাৰ স্কাইপি, টেলিগ্ৰাম, ফেচবুক, হোৱাটছআপ যি আছে আপোনাৰ লিংকটোৱে দিব। পে'মেণ্ট মেথড আপুনি কেনেদৰে ল'ব বিচাৰে, পে'পল ল'ব বিচাৰে, ৱেব মনি মানে বিভিন্ন বেংক ট্ৰেন্সফাৰ, বিটকইন কেনেধৰণে আপুনি পে'মেণ্টটো ল'ব পাৰে। আৰু ইয়াতে আই হেভ ৰিড এণ্ড একচেপ্ট টাৰ্মছ এণ্ড কণ্ডিশ্যন এণ্ড প্ৰাইভেট পলিচিত ক্লিক কৰি সাইন আপ আপুনি ক্লিক কৰি দিব আৰু আপোনাৰ একাউণ্টটো আপোনাৰ ক্ৰিয়েট হৈ যাব। তো মই ইয়াতে আপোনাৰ ধৰক নিজৰ ইমেইল আইডি, ফোন নেম দি আপুনি পাছৱৰ্ড দি এইবিলাক দি মই একাউণ্ট এটা ক্ৰিয়েট কৰি লৈছোঁ আৰু মই লগইন কৰি দিছোঁ। আপুনি একাউণ্ট এটা যেতিয়া ক্ৰিয়েট কৰিব, আপুনি একাউণ্টটো যেতিয়া ক্ৰিয়েট কৰিব, ক্ৰিয়েট কৰাৰ পিছত আপোনাৰ যিটো ইমেইল আইডি আছে তাত ইমেইল আইডি ভেৰিফাই কৰিবৰ কাৰণে ইমেইল এটা যাব। সেই ইমেইলটো ক্লিক কৰি আপুনি ভেৰিফাই কৰিব পাৰিব। তাৰপিছতহে আপুনি এডষ্টাৰ একাউণ্টটো আপুনি লগইন কৰিব পাৰিব। আৰু আপোনাৰ একাউণ্টটো ক্ৰিয়েট হোৱাৰ পিছত আপুনি ইমেইল আইডি আৰু পাছৱৰ্ডটো ক্লিক কৰি ইয়াতে আপোনাৰ ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ এটা কেপচাৰ কোড আপোনাৰ ইমেজ আহিছে। সেই ইমেজটো আপুনি ইয়াতে ক্লিক কৰি আপুনি লগইনত মানে ছাইটত যাব পাৰিব। ষ্টেজ আপোনাৰ ধৰক কোনকেইটা আছে, ষ্টেজ এইকেইটা আছে আপুনি ক্লিক কৰক আৰু আপুনি ভেৰিফাইড ক্লিক কৰি দিয়ক। চব যদি অ'কে থাকে, অ'কে হৈ গ'ল, তেতিয়া লগইনত ক্লিক কৰি দিয়ক। লগইনত ক্লিক কৰাৰ লগে লগে আপুনি আপোনাৰ লগইন চাওক। আপোনাৰ একাউণ্টটো ক্ৰিয়েট হোৱাৰ পিছত তেনেকৈ লগইন কৰিব। লগইন হোৱাৰ পিছত আপোনাৰ ইয়াতে যিখন ডেছবৰ্ড আছে ডেছবৰ্ডখন এনেকৈ শ্ব' কৰিব। ইয়াতে মই কিছুমান ব্লগ ক্ৰিয়েট কৰি এড ইউনিট ক্ৰিয়েট কৰি মই চলাই আছোঁ। এইটো চব feedofitblogspot.com তেনেকৈ ধৰণৰ এইটো এটা ৱেবছাইট। হেল্থ নিউজ হেল্থ মি এণ্ড ইন blogspot.com এইকেইটা হৈছে মই ব্লগ ক্ৰিয়েট কৰি মই কিছুমান পোষ্ট কৰি থাকোঁ। তাত এই এডষ্টাৰ এডবিলাক মই তাতে পাব্লিছ কৰি আছোঁ। তাতে যিবিলাকে ধৰক মোৰ ছাইটটোত যাব মানে মোৰ এডকেইটাত ক্লিক কৰিব, যেতিয়া ক্লিক কৰাৰ লগে লগে মোৰ তাতে কিছু ইনকাম হ'ব। তেনেকৈ ধৰণে আপোনাৰ ইয়াতে চাওক মই নতুনকৈ কৰাৰ কাৰণে 0 হৈছে বেলেঞ্চটো। আপোনাৰ যেতিয়া ইনকাম হ'ব ইয়াতে আপোনাৰ শ্ব' কৰিব একাউণ্টটো। আৰু ইয়াতে আপোনাৰ ৱেবছাইট যদি আছে, ৱেবছাইটটো কেনেকৈ ইয়াতে আপুনি এড কৰিব সেই বিষয়ে মই কৈছোঁ। ইয়াতে ধৰক ৱেবছাইট বুলি লিখা আছে, ৱেবছাইটত আপুনি যাব, আপুনি এড ৱেবছাইট বা ওপৰতে আপোনাৰ লিখা আছে এড ৱেবছাইট বুলি। ইয়াতে এড ৱেবছাইটত যাব। এড ৱেবছাইটত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ ৱেবছাইটৰ
ৱেবছাইটটো আপুনি ইয়াতে লিখিব যিটো হয় আপুনি ৱেবছাইট ক্ৰিয়েট কৰিছে তাৰপিছত ৱেবছাইট কেটেগৰী দিব আপুনি ইয়াতে আপুনি কি দিব কিহৰ আছে আপোনাৰ MP3 আছে স্পট ভিডিঅ' শ্বুটৰ কনভাৰ্টাৰ ফাইলছৰ টৰেন্টছ ছ'চিয়েল যিকোনো আপোনাৰ কিহৰ কাৰণে আপুনি তৈয়াৰ কৰিছে সেইটো দিব আৰু এড আপুনি কি কেনেকুৱা ধৰণৰ এড আপুনি ইয়াতে আপুনি চিলেক্ট কৰিব সেইবিলাক চিলেক্ট কৰিব প্ৰপাউণ্ডাৰ আছে বেনাৰ আছে নেটিভ বেনাৰ আছে এড চুইট চাউণ্ড কিন্তু আমাৰ এতিয়া গেমলিং এডছটো আমাৰ শ্ব' নকৰে যিটো আপুনি গেমলিং এড আছে সেইটো আপোনাৰ ৰাইট চাইড একেবাৰে তলত শেষত দেখিছে গেমলিং এডছ সেইটো আমাৰ ইয়াতে শ্ব' নকৰে তো গতিকে তেনেকুৱা ধৰণৰ আৰু সেই ক্লিক কৰি আপুনি ইয়াতে যি ধৰণৰ আপুনি ল'ব বিচাৰে ইয়াতে ক্লিক কৰি তেনেকৈ ধৰণে আপুনি লৈ মেলি ইয়াতে আপুনি এড আছে এডত আপুনি ক্লিক কৰি দিব ক্লিক কৰি আপুনি এইকেইটা আপুনি ল'ব পাৰিব তেনেকুৱা ধৰণৰ আৰু ক্লিক কৰাৰ পিছত আৰু ঠিক তেনেকৈ আপুনি ইয়াতে আছে ষ্টেটিষ্টিক্স টাৰ্ণ অন আপুনি টাৰ্ণ অন কৰি দিব টাৰ্ণ অন কৰাৰ লগে লগে আপোনাৰ এইবোৰ ঠিক তেনেকৈ ভিজিবিলিটি ৱেবছাইট ষ্টেটাছ এড ইউনিট এইবিলাক এড ৱেবছাইট আপুনি ইয়াত ৱেবছাইটটো ক্লিক কৰিব পাৰে ইয়াতে ক্লিক কৰিলে এড ৱেবছাইট মই দেখুৱাই আছিলোঁ এইটো ঠিক তেনেকৈ ক্লিক কৰি আপুনি এডটো আপুনি ক্ৰিয়েট কৰিব পাৰিব ইয়াতে তেনেকৈ ধৰণৰ তো তেনেকৈ ধুনীয়াকৈ আপুনি ৱেবছাইটত গৈ আপোনাৰ গুগল এডছতকৈ ধুনীয়া ক'ব গ'লে ভাল এইটো এটা আপুনি ধুনীয়া ইনকম কৰিব প্ৰথম আপুনি ব্লগটো ষ্টাৰ্ট কৰি আপুনি এডষ্টাৰ্ট একাউণ্ট অপেনিং কৰি আপুনি এড শ্ব' কৰিব পাৰিব আপোনাৰ ব্লগত আৰু আপুনি প্ৰথম দিনাৰ পৰাই আপুনি এটা ইনকম ধুনীয়া ইনকম আৰ্নিং কৰিব পাৰিব গতিকে আপুনি যদি নতুনকৈ ব্লগ ষ্টাৰ্ট কৰিম বুলি ভাবিছে আপুনি গুগল এডছত যদি এপ্লাই কৰি আপুনি যদি কৰি যদি আপুনি এপ্ৰুভ হোৱা নাই আপোনাৰ গুগল এডছৰ এডচেঞ্চ প্ৰফাইল যদি পোৱা নাই তেতিয়াহ'লে আপুনি এডষ্টাৰ আপুনি একাউণ্টটো অপেন কৰক আৰু লগতে আপুনি ইয়াৰ যিবিলাক এডষ্টাৰ এড আছে আপুনি আপোনাৰ ব্লগত আপুনি এড ছেট আপ কৰক আৰু আপুনি ধুনীয়া এটা ইনকম আৰ্নিং কৰি থাকিব পাৰিব তো এডষ্টাৰৰ নিচিনা আৰু বহুত ধৰণৰ ছাইট আছে য'ত নেকি আপুনি একাউণ্ট অপেন কৰি আপুনি আপোনাৰ ব্লগতে যিবিলাক ব্লগ ৱেবছাইট আপুনি যদি বনাইছে ক্ৰিয়েট কৰিছে তাত আপুনি তাৰ এড আপুনি প্লেচ কৰি আপুনি ধুনীয়া এটা ইনকম কৰিব পাৰিব তো এনেকুৱা ধৰণৰ মই আৰু বহুত নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আনিম আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ কিনে মোৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে লাইক আৰু শ্বেয়াৰ কৰিব তো আজিলৈ ইমানেই ধন্যবাদ